Hello dear students, আজি মই তোমালোকৰ ক্লাছ 12ৰ ইংৰাজীৰ একদম প্ৰথম লেসন যাৰ নাম দা লাষ্ট লেসন হেতু তোমালোকক মই লাইন বাই লাইন অসমীয়াত এক্সপ্লেইন কৰিম আৰু যিবোৰ ইম্পৰ্টেণ্ট পইণ্ট হয় সেইবোৰ মই কৈ যাম এক্সপ্লেইন কৰি যাওঁতে তোমালোকে তাতে তোমালোকৰ বুকত আণ্ডাৰলাইন কৰি যাবা বা নোট ডাউন কৰি যাবা যিবোৰ ইম্পৰ্টেণ্ট পইণ্ট হয় আৰু যিহেতু মোৰ ইয়াত কৰিবলৈ অকণমান প্ৰব্লেম হ'ব কাৰণ মই ভিডিঅ'টো ভইচ ৰেকৰ্ডিং কৰি পেলাইহে ৰেকৰ্ড কৰি আছোঁ সেইকাৰণে তোমালোকে নিজৰ বুকতে বা নিজৰ কপিত ইম্পৰ্টেণ্ট পইণ্টবোৰ নোট কৰি যাবা গতিকে বেছি পলম নকৰি লেসনটো ষ্টাৰ্ট কৰোঁ তোমালোকৰ লেসনটোৰ নাম অলৰেডি কৈছোঁ দ্য লাষ্ট লেসন দেখিছাই তোমালোকে তাৰ অথৰ কোন হয় আলফঞ্জো ডাউডেড তেওঁৰ ফাৰ্ষ্টত যিকোনো এটা লেসন পঢ়াৰ আগত তোমালোকে তেওঁৰ অথৰ যিকোনো লেসন যদি পঢ়া অথৰৰ নাম আৰু যদি কিবা পয়েম পঢ়া কবিতা পঢ়া তেন্তে পয়েটৰ নাম তেওঁলোকৰ নাম আৰু তেওঁলোকৰ বিষয় সেইকেইটা প্ৰথমে জানি ল'ব লাগে গতিকে ইয়াত ফাৰ্ষ্টত লাষ্ট লেসনৰ যিজন অথৰ হয় তেওঁৰ নাম হৈছে আলফঞ্জো ডাউডেড তেওঁৰ বিষয়ে ফাৰ্ষ্ট চাই লোৱা তেওঁৰ জন্ম হৈছিল 1840 চন আৰু মৃত্যু হৈছিল 1897 চন Alfonso Daudet was a French novelist and short story writer. তেওঁ এজন ফ্ৰেঞ্চ নভেলিষ্ট আছিল ঔপন্যাসিক আৰু লগতে তেওঁ এজন short story writer আছিল তেওঁ short story লিখিছিল চুটি গল্প The last lesson is set in the days of Franco-Prussian War 1870 to 1871 in which France was defeated by Prussia led by Bismarck. গতিকে এইটো লেসনটো তোমালোকৰ কেতিয়া লিখা হয় যেতিয়া ফ্ৰান্স আৰু প্ৰাছিয়াৰ মাজত যেতিয়া যুদ্ধ হৈছিল সেই দিনৰ ওপৰত বেছ কৰি পেলাই তোমালোকৰ লেসনটো লিখা হয় ইয়াতে তোমালোকৰ ইম্পৰ্টেণ্ট হৈছে কেতিয়া লেসনটো লিখা হৈছিল ইট ইজ কিহৰ ওপৰত কোনটো সময়ৰ ওপৰত বেছ কৰি হয় সেইটো তোমালোকৰ ইম্পৰ্টেণ্ট হ'ব যে ইট ইজ ছেট ইন দ্য ডেজ অফ ফ্ৰেংকো-প্ৰাছিয়ান ৱাৰ আৰু ৱাৰৰ টাইম পিৰিয়ডটো তোমালোকৰ সুধিব পাৰে সেইটো হ'ব ফ্ৰম 1870 to 1871 ইন হুইচ আৰু তাৰ ৰিজাল্ট কি আছিল ৱাৰৰ কনচিকুৱেঞ্চটো কি আছিল যে ফ্ৰান্স ৱাজ ডিফিটেড বাই প্ৰাছিয়া মানে ফ্ৰান্স হাৰিছিল কাৰ হাতত প্ৰাছিয়াৰ হাতত আৰু সেই সময়ত প্ৰাছিয়া কোনে লিড কৰি আছিল বিছমাৰ্কে লিড কৰি আছিল প্ৰাছিয়া দেন কনচিষ্টেড অফ হোৱাট নাও আৰ দ্য নেশ্যনছ অফ জাৰ্মানী পোলেণ্ড এণ্ড পাৰ্টছ অফ অষ্ট্ৰিয়া আৰু প্ৰাছিয়া তেতিয়া কি আছিল তিনিখন নেশ্যনেৰে গঠিত আছিল এখন জাৰ্মানী আৰু আন এখন পোলেণ্ড আৰু শেষৰখন হৈছে পাৰ্টছ অফ অষ্ট্ৰিয়া অষ্ট্ৰিয়াৰ অকণমান পাৰ্ট তাতে আছিল আৰু সেই তিনিখন নেশ্যনেৰে প্ৰাছিয়া তেতিয়া গঠন হৈছিল ইন দিছ ষ্টৰী দ্য ফ্ৰেঞ্চ ডিষ্ট্ৰিক্টছ অফ আলছেছ এণ্ড লৰেইন হেভ পাছড ইন টু প্ৰাছিয়ান হেণ্ডছ আৰু এই লেসনটোত তোমালোকে পঢ়িবলৈ পাবা যে সেই যুদ্ধ যে হৈছিল তাৰ ফলস্বৰূপে ফ্ৰেন্সৰ যিহেতু ফ্ৰেন্স হাৰিছিল গতিকে ফ্ৰেন্সৰ কেইখনমান ডিষ্ট্ৰিক্ট প্ৰুছিয়াৰ হাতলৈ গৈছিল আৰু সেই ডিষ্ট্ৰিক্টকেইখনৰ ভিতৰত আলছেছ আৰু লৰেইনো আছিলে গতিকে এই লেসনটোত তোমালোকে ফ্ৰান্সৰ সেই ডিষ্ট্ৰিক্টকেইখন আলছেছ আৰু লৰেইন যিকেইখন প্ৰুছিয়াৰ হাতলৈ গৈছিলে তাৰ ওপৰত লেসনটো পঢ়িবলৈ পাবা ৰিড দ্য ষ্টৰি টু ফাইণ্ড আউট হোৱাট ইফেক্ট দিছ হেড অন লাইফ এট স্কুল যেতিয়া এখন যুদ্ধ হয় আৰু তাৰ পাছত কোনো এখন দেশ আন এখন দেশৰ হাতত পৰাজয় বৰণ কৰে তেতিয়া কি হয় যিখন দেশ হাৰে সেইখনৰ ওপৰত বহুত বেছি প্ৰভাৱ পৰে গতিকে তাৰে এটা দিশ আছিল যে দিশ হয় যে স্কুলবোৰৰ ওপৰতো তাৰ প্ৰভাৱ পৰে এডুকেশ্যনৰ ওপৰতো প্ৰভাৱ পৰে সেই দেশখনৰ গতিকে ইয়াত তোমালোকে সেই তাৰ ওপৰতে পঢ়িবলৈ পাবা গতিকে লেসনটো ষ্টাৰ্ট কৰোঁ I started for school very late that morning and was in great dread of a scolding. সেইদিনা মোৰ কি হৈছিল স্কুললৈ ইয়াত যিজনে কৈ আছে লেখকে কৈ আছে যে সেইদিনা মোৰ স্কুললৈ যাওঁতে খুব দেৰি হৈছিল and was in great dread of a scolding আৰু সেইদিনা মোৰ খুব ভয় লাগি আছিল ধমক খোৱাৰ Especially because M. Hamel has said that he would question us on participles and I did not know the first word about them. আৰু কি বিশেষকৈ এইটো কাৰণে ভয় লাগি আছিল যে লেখকে কৈছে যে সেইদিনা এম হেমেলে তেওঁলোকক কুৱেশ্যন কৰাৰ কথা আছিল কিহৰ ওপৰত অন পাৰ্টিচিপলছ ইম্পৰ্টেণ্ট হয় এটা লাইন ইম্পৰ্টেণ্ট হয় এইটো লেসনত ইয়াতে ফাৰ্ষ্ট তোমালোকৰ আহিলে যে এম হেমেলে কুৱেশ্যন কৰিব পাৰ্টিচিপলছৰ ওপৰত তাৰমানে কি হয় পাৰ্টিচিপলছ গ্ৰামাৰৰ এটা ৰুল হয় যেনেদৰে আমাৰ ইয়াত ইংৰাজীত অসমীয়াত আমাৰ গ্ৰামাৰ থাকে তেনেদৰে ফ্ৰেঞ্চ লেংগুৱেজতো তেওঁলোকৰ গ্ৰামাৰ থাকে কিছুমান গতিকে পাৰ্টিচিপলছ সেই গ্ৰামাৰৰে কিছুমান ৰুল হয় গতিকে তাৰ ওপৰত এম হেমেলে কুৱেশ্যন কৰাৰ কথা আছিল এণ্ড আই ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড ফৰ এবাউট দেম আৰু লেখকে কৈছে যে তেওঁ পাৰ্টিচিপলছৰ ওপৰত তেওঁ আনকি এটা শব্দও তেওঁ গম নাপাইছিল সেইবাবে তেওঁৰ ফাৰ্ষ্টততো তেওঁৰ দেৰি হৈছিল সেইকাৰণে তেওঁ ভয় খাই আছিল আৰু ছেকেণ্ডত কি হয় যে কুৱেশ্যন কৰাৰ কথা আছিল তেওঁলোকৰ টিচাৰে পাৰ্টিচিপলছৰ ওপৰত কুৱেশ্যন কৰাৰ কথা আছিল কিন্তু তেওঁ একো নাজানিছিল আৰু টিচাৰৰ নাম কি হয় এম হেমেল
গতিকে ইম্পৰ্টেণ্ট সেইটোৱে যে টিচাৰজনৰ নাম কি হয় এম হেমেল আৰু হোৱাই ৱাজ হি ইন গ্ৰেট ড্ৰিট, তেওঁৰ কি কাৰণে খুব ভয় খাই আছিল সেইটো কাৰণ হয় যে পাৰ্টিচিপলছৰ ওপৰত কুৱেশ্যন কৰাৰ কথা আছিল সেইকাৰণে তেওঁ ভয় খাই আছিল। আৰু থাৰ্ড কুৱেশ্যন এইটো হয় যে কিহৰ ওপৰত কুৱেশ্যন কৰাৰ কথা আছিল এম হেমেলে, সেইটো হৈছে তোমালোকৰ অন পাৰ্টিচিপলছ। ইয়াতে 3টা পইণ্ট পাই গ'লা। ফৰ আ মোমেণ্ট আই থট অফ ৰানিং অৱে, এটা সময়ৰ কাৰণে তোমাৰ এনেকুৱা লাগিছিল যে মই পলাই যাওঁ এণ্ড স্পেণ্ডিং দ্য ডে আউট অফ ড'ৰ্ছ, আৰু মই বাহিৰতে গোটেই সময়খিনি পাৰ কৰি দিওঁ। ইট ৱাজ ছ' ৱাৰ্ম ছ' ব্ৰাইট, মানে বতৰ খুব বেছি ধুনীয়া আছিল, ছ' ৱাৰ্ম আছিল, বহুত বেছি ধুনীয়া, যিহেতু ঠাণ্ডা দেশ হয় গতিকে সেইদিনা খুব গৰম আছিল, ছ' ব্ৰাইট, ৰ'দ খুব ধুনীয়া হৈছিল, উজ্জ্বলকৈ ওলাই আছিল, গতিকে দিনটো খুব ভাল আছিল। গতিকে তেওঁৰ তেনেকুৱা লাগিছিল যে দিনটো বাহিৰতে পাৰ কৰি দিব। গতিকে এইটোও তোমালোকৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হৈছে হাউ ৱাজ দ্য ডে, ইট ৱাজ অৰ দ্য হাউ ৱাজ দ্য ৱেডাৰ, বতৰ কেনেকুৱা আছিল, ইট ৱাজ ছ' ৱাৰ্ম ছ' ব্ৰাইট। লগতে আছে দ্য বাৰ্ডছ ৱেৰ চিৰ্পিং এট দ্য এজ of the woods and in the open field back of the sawmill the Prussian soldiers were drilling। আৰু কি হয় যে বাৰ্ডছ ৱেৰ চিৰ্পিং, আৰু চৰাইবোৰত দূৰৰ হাবিত চৰাইৰ মাত শুনিবলৈ পোৱা গৈছিল। এণ্ড ইন দ্য অ'পেন ফিল্ড বেক অফ দ্য চ' মিল মানে হৈছে কাঠৰ মিল, আৰু কাঠৰ মিলৰ পিছফালে কিহৰ মাত শুনিবলৈ পোৱা গৈছিল যে প্ৰুছিয়ান চ'লজাৰ্ছ, যিহেতু এতিয়া ফ্ৰান্স প্ৰুছিয়াৰ হাতলৈ গ'ল গতিকে প্ৰুছিয়াৰ চ'লজাৰ্ছবোৰে ফ্ৰান্সতে তেওঁলোকে ড্ৰিলিং মানে প্ৰেক্টিছ কৰে। গতিকে তেওঁলোকে সেই চ' মিলৰ পিছফালে যিখন অ'পেন ফিল্ড আছে তাতে তেওঁলোকে প্ৰেক্টিছ কৰি আছিল। গতিকে এইবোৰ ইট ৱাজ অল মাছ মোৰ টেম্পটিং দেন দ্য ৰুল ফৰ পাৰ্টিচিপেলছ। কিন্তু এই গোটেই বস্তুবোৰে গোটেই দিনটো বা বাহিৰত ঘটি থকা গোটেই ঘটনাবোৰে প্ৰত্যেকটোৱে খুব বেছি টেম্পটিং আছিল, খুব বেছি মনোমোহা আছিল, আকৰ্ষণীয় আছিল। সেইবাবেই তেওঁৰ কি হ'ল, ফ্ৰান্সৰ এনেকুৱা লাগিছিল যে গোটেই দিনটো, ফ্ৰান্স নহয় মই কৈ দিলোঁ তোমালোকক নামটো, যিয়ে কাহিনীটো কৈ আছে বা লেচনটো কৈ আছে, তেওঁৰ এনেকুৱা লাগিছিল যে গোটেই দিনটো বাহিৰতে পাৰ কৰি দিব। বাট আই হেড দ্য ষ্ট্ৰেংথ টু ৰেজিষ্ট, কিন্তু তেওঁৰ সেই মানে নিজৰ মনটো ৰখাব পৰা শক্তিকণ তেওঁৰ আছিল। এণ্ড হাৰ্ডিড অফ টু স্কুল, আৰু গতিকে তেওঁ খুব সোনকালে স্কুললৈ পোনালে। When I passed the town hall, there was a crowd in front of the bulletin board। আৰু ইয়াত কৈছে যে যেতিয়া স্কুললৈ গৈ আছিল তেতিয়া কি হয়, এটা টাউন হল পাৰ হৈছে আৰু তাতে এখন বুলেটিন বৰ্ড, এখন বৰ্ড লগোৱা আছে। গতিকে দেখিছিল যে পাৰ হৈ যাওঁতে সেই বৰ্ডৰ সন্মুখত বহুত ভিৰ, ক্ৰাউড মানে বহুত ভিৰ আছিল। ফৰ দ্য লাষ্ট 2 years অল আৰ বেড নিউজ হেড কাম ফ্ৰম দেয়াৰ। এইটো এটা ইম্পৰ্টেণ্ট হৈছে, কি দিছে যে যোৱা 2 বছৰ ধৰি যিমানবোৰ বেড নিউজ আছিল সেই গোটেই বেড নিউজবোৰ সেই বুলেটিন বৰ্ডৰ পৰাই আহিছিল, মানে তাতেই পাইছিল তেওঁলোকে। কেনেকুৱা ধৰণৰ বেড নিউজ, দ্য লষ্ট বেটেলছ, দ্য ড্ৰাফ্ট, দ্য অৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ, এনেকুৱা যিবোৰ বেড নিউজ আছিল যে তেওঁলোকে যুদ্ধত হাৰিছে, লষ্ট বেটেলছ, তেওঁলোকে প্ৰাছিয়াৰ হাতত যুদ্ধত হাৰিছে, দ্য ড্ৰাফ্ট, যুদ্ধত হাৰিছে, তাৰপিছত নতুন নতুন নিয়ম ওলাব, সেই তেনেকুৱা নিয়মবোৰ, দ্য অৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ, কিছুমান অৰ্ডাৰ আহিব, সেই যিমানবোৰ বেয়া নিউজ আছিল সকলোবোৰ তাতে বুলেটিন বৰ্ডতে তেওঁলোকে পাইছিল। এণ্ড আই থট টু মাইছেল্ফ, আৰু যেতিয়া স্কুললৈ গৈ থাকোঁতে দেখিলে যে বুলেটিন বৰ্ডৰ সন্মুখত আকৌ ভিৰ জমা হৈছে, তেতিয়া ভাবিছে যে এইবাৰ আকৌ কি হ'ল, উইদাউট ষ্টপিং হোৱাট কেন বি দ্য মেটাৰ নাও, এতিয়া আকৌ কি হৈছে যে ইমান ভিৰ হৈছে, এতিয়া বা কিহৰ নিউজ আহিল। ইয়াত তোমালোকৰ দুটা প্ৰশ্ন আহে। ফাৰ্ষ্টটো যে যিমানবোৰ বেড নিউজ আছিল ক'ৰ পৰা আহিছিল, ফ্ৰম দ্য বুলেটিন বৰ্ড, তেওঁলোকে বুলেটিন বৰ্ডৰ পৰা গম পাইছিল। ছেকেণ্ডটো হৈছে কেনেকুৱা ধৰণৰ বেড নিউজ আছিল এইকেইটা, দ্য লষ্ট বেটেলছ, দ্য ড্ৰাফ্ট, দ্য অৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ, এইবোৰ। ইয়াতে তোমালোকৰ দুটা কুৱেশ্যন ওলাইছে। Then, as I hurried by as fast as I could go, the blacksmith Watster was there with his apprentice, reading the bulletin, called after me, "Don't go so fast, Bab, you will get to your school in plenty of time." এতিয়া কৈছে যে কিন্তু তেওঁৰ ৰ'বলৈ সময় নাছিল, সেইবাবে কি কৰিলে, খুব সোনকালে স্কুললৈ পোনালে। কিন্তু গৈ থাকোঁতে তেওঁ এজন ব্লেকস্মিথক লগ পালে। তেওঁৰ নামটো কি আছিল, ৱাটষ্টাৰ, যিয়ে নোকোৱা তোমালোকে স্পেলিং মনত ৰাখিবা খালি। তেওঁ কি কৰিলে যে তেওঁ এই ল'ৰাজনক মাতিছে যি স্কুললৈ গৈ আছে, আৰু কৈছে যে ডোণ্ট গ' ছ' ফাষ্ট বাব, মানে তুমি ইমান স্পীড যাব নালাগে, ইউ উইল গেট টু ইয়'ৰ স্কুল ইন প্লেণ্টি অফ টাইম, তুমি স্কুল খুব সময়তে গৈ পাবা, মানে তোমাৰ লগত বহুত সময় আছে স্কুল গৈ পাবলৈ, গতিকে ইমান খৰধৰ কৰাৰ প্ৰয়োজন নাই। আই থট হি ৱাজ মেকিং ফান অফ মি এণ্ড ৰেষ্ট Nim'sLittleWorld লিটল গাৰ্ডেন অল আউট অফ ব্ৰেড। আৰু কিন্তু ল'ৰাজনে ভাবিলে যে সেই ৱাক্টাৰে তেওঁক ধেমালি কৰিছে, আৰু সেইকাৰণে তেওঁৰ কথালৈ কাণ নিদি তেওঁ সেই স্কুললৈ গ'ল। আৰু তেওঁ ক'ত গৈ পালে, Nim'sLittleWorld গাৰ্ডেন, মানে সেই স্কুলতে Nim'sLittleWorldটো টিচাৰ হয়, তেওঁৰ সেই স্কুলৰ লগতে এখন গাৰ্ডেন আছে, গৈ পেলাই ফাৰ্ষ্টতে গাৰ্ডেনত উপস্থিত হ'ল। Usually when the school began there was a great bustle
which could be heard out in the street. The opening and closing of desk, lessons repeated in unison, very loud, with our hands over our ears to understand better, and the teacher's great ruler rapping on the table. এতিয়া কি কৈছে যে সাধাৰণতে যেতিয়া স্কুল বহে তেতিয়া বহুত বেছি হুলস্থুল হয়, ইমানেই বেছি হুলস্থুল হয় যে ৰাস্তালৈকে মাত শুনিবলৈ পোৱা যায়। কিহৰ মাত? দ্য অ'পেনিং এণ্ড ক্ল'জিং অফ ডেস্ক, ডেস্কবোৰ টনা বন্ধ, মানে টনা আজোৰা কৰাৰ, খোলা বন্ধ কৰা, মানে ইফালৰ পৰা সিফাললৈ ডেস্কবোৰ লৈ গৈ থকা। দেন লেচনছ ৰিপিটেড ইন ইউনিশ্যন, খুব জোৰে জোৰে চিঞৰি চিঞৰি লেচন পঢ়ি থকা, ভেৰি লাউড, খুব জোৰকৈ লেচন পঢ়ে ল'ৰা ছোৱালীবোৰে, সেইবোৰৰ মাত শুনিবলৈ পোৱা যায়। উইথ আৱাৰ হেণ্ডছ অভাৰ আৱাৰ ইয়েৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ, মানে ইমানেই জোৰকৈ মাত ওলায়, ইমান হুলস্থুল হয় যে মানে কাণত হাত দিব লগা হয় ভালদৰে শুনি পাবৰ কাৰণে, বুজি পাবৰ কাৰণে। এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবল, আৰু শিক্ষকৰ সেই এচাৰিডাল যিডাল টেবুলত মাৰি থকা হয় তাৰ মাত শুনিবলৈ পোৱা যায়। বাট নাও ইট ৱাজ অলছ' ষ্টিল, কিন্তু আজি কি হৈছে, যেতিয়া এই ল'ৰাজন গৈ পেলাই স্কুলত উপস্থিত হ'ল, তেতিয়া স্কুল নহয় গাৰ্ডেনত যেতিয়া উপস্থিত হৈছে তেতিয়া কি দেখিছে যে গোটেই স্কুলখন ঠাণ্ডা হৈ আছে। আই হেড কাউণ্টেড অন দ্য কমোশ্যন টু গেট টু মাই ডেস্ক উইদাউট বিং চিন, আৰু ল'ৰাজনে কি ভাবি আছিল যে স্কুল যিহেতু দেৰিকৈ গৈ পাইছে গতিকে মনে মনে গৈ নিজৰ ডেস্কত উপস্থিত হ'ব কোনোৱে নেদেখাকৈ। বাট অফক'ৰ্ছ ডেট ডে এভৰিথিং হেড টু বি এজ কুৱাইট এজ ছানডে মৰ্ণিং, কিন্তু সেইদিনা কি হৈছিল যে সকলোবোৰ একদম ঠাণ্ডা আছিল, যেন সেইদিনা দেওবাৰৰ মৰ্ণিংহে আছিল, দেওবাৰৰ ৰাতিপুৱাহে আছিল, তেনেকুৱাকৈ সকলোবোৰ ঠাণ্ডা হৈ আছিল স্কুলত। থ্ৰু দ্য উইণ্ড' আই চ মাই ক্লাছমেটছ অলৰেডি ইন দেৰ প্লেচেছ, আৰু খিৰিকীৰে জুমি চালে, জুমি চাই কি দেখিলে যে তেওঁৰ ক্লাছমেট যিবোৰ আছিল, যিসকল সহপাঠী আছিল, সকলো তেওঁলোকৰ নিজৰ প্লেচত বহি আছিল। এণ্ড এম হেমেল ৱৰ্কিং আপ এণ্ড ডাউন উইথ হিজ টেৰিবল আইৰণ ৰুলাৰ আণ্ডাৰ হিজ আৰ্ম, আৰু তেওঁ কি কৰিছিল, নিজৰ সেই আইৰণ ৰুলাৰডাল হাতত লৈ পেলাই তেওঁ ইফালৰ পৰা সিফাললৈ খোজকাঢ়ি আছিল। আই হেড টু অ'পেন দ্য ড'ৰ, আৰু গতিকে তেওঁৰ লগত উপায় নাছিল যে খিৰিকীৰে মনে মনে সোমাব বা কোনোবা এফালৰ পৰা মনে মনে সোমাই গৈ নিজৰ বেঞ্চত বহিব বা নিজৰ জেগাত বহিব, তাৰ কাৰণে তেওঁৰ কোনো উপায় নাছিল। গতিকে কি কৰিব লগা হ'ল যে দৰ্জা খুলিয়েই দুৱাৰেদিয়ে সোমাব লগা হ'ল, এণ্ড গ' ইন বিফ'ৰ এভৰিবডি, আৰু সকলোৰে সন্মুখেৰে গৈ পেলাই নিজৰ ছিটত বহিব লগা হৈছে। ইউ কেন ইমেজিন হাউ আই ব্লাষ্ট এণ্ড হাউ ফ্ৰাইটেণ্ড আই ৱাজ, যিহেতু সকলোৰে সন্মুখেৰে যাব লগা হৈছে নিজৰ ছিটত বহি পেলাই, আৰু লেটকৈ গৈছে, গতিকে কিমান বেছি তেওঁ লাজ পাইছে, লাজত ৰঙা চিঙা পৰি গৈছে, আৰু লগতে কিমান বেছি ভয়ত আছে। এতিয়া এম হেমেলে কিবা ক'ব, তেওঁৰ টিচাৰে কিবা ক'ব, সেই ভয়ত। ইয়াতো ইম্পৰ্টেণ্ট কুৱেশ্যন আহিলে যে সাধাৰণতে স্কুলৰ পৰিৱেশটো কেনেকুৱা হয় তাৰ ওপৰত কুৱেশ্যন হ'ব। সাধাৰণতে কি হয়, দেয়াৰ ৱাজ এ গ্ৰেট বাছল, যিখিনি মাত শুনিবলৈ পোৱা যায় যে অ'পেনিং এণ্ড ক্ল'জিং অফ ডেস্ক, lessons repeated in unison in very loud, then with her hands over her ears, সেইখিনি, আৰু লগতে দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবল, সেই যে মাতবোৰ সাধাৰণতে কেনেকুৱা হয় স্কুলৰ পৰিৱেশ তাৰ ওপৰত এটা কুৱেশ্যন বনিব ইয়াৰ। আৰু ছেকেণ্ড কুৱেশ্যনটো এইটো হৈছে সেইদিনাৰ পৰিৱেশটো কেনেকুৱা আছিলে, সেইদিনাৰ পৰিৱেশটো কি আছিল, যে ইট ৱাজ এজ কুৱাইট এজ ছানডে মৰ্ণিং, একদম দেওবাৰৰ মৰ্ণিঙৰ নিচিনা আছিল, সকলোবোৰ ঠাণ্ডা হৈ আছিল, সেইটো কুৱেশ্যন বনিব। নেক্সট তোমালোকৰ পেৰেগ্ৰাফ, বাট নাথিং হেপেণ্ড, ইয়াত কি দিছে, কি গম পালা যে ল'ৰাজনে খুব লাজেৰে ভয়েৰে গৈ নিজৰ জেগাত বহিল, বাট নাথিং হেপেণ্ড, কিন্তু কি হ'ল, একো হোৱা নাছিল। এম হেমেল চ মি এণ্ড ছেইড ভেৰি কাইণ্ডলি, এম হেমেলে মোক দেখিলে আৰু খুব মানে ভালদৰে ক'লে, গ' টু ইয়'ৰ প্লেচ কুইকলি, তুমি নিজৰ ঠাইত গৈ বহা, লিটল ফ্ৰান্স, উই ৱেৰ বিগিনিং উইদাউট ইউ, তুমি অহাৰ আগতে আমি আৰম্ভ কৰি দিলোঁ, মানে ক্লাছ ষ্টাৰ্ট হ'ল তুমি অহাৰ আগতে, বহুত ভালদৰে এম হেমেলে ক'লে। আৰু ইয়াৰ পৰা কি গম পালা যে ল'ৰাজনৰ নাম, এই কাহিনীটো এতিয়ালৈকে যিমানখিনি গম পালা, এই গোটেই কাহিনীখিনি কোনে কৈ আছিল, ফ্ৰান্সে কৈ আছিল, মানে ল'ৰাজনৰ নাম বা নাৰেটাৰ অফ দ্য লেচনটোৰ কোনে কৈ আছে, ফ্ৰান্সে কৈ আছে। এই লাইনটো নামটো মোৰ এবাৰ ভুলত ওলাই গ'ল আগত তোমালোকৰ আগত, কিন্তু এতিয়া গম পাইছা ফ্ৰান্স হয়। আই জাম্পড অভাৰ দ্য বেঞ্চ এণ্ড ছেট ডাউন এট মাই ডেস্ক, আৰু শিক্ষকে যেতিয়া ক'লে যে তুমি গৈ নিজৰ ঠাইত বহা, তুমি অহাৰ আগতে আৰম্ভ কৰি দিলোঁ, তাৰপাছত ফ্ৰান্স গৈ নিজৰ বেঞ্চত বহিলে, নিজৰ ঠাইত বহিল। নট টিল দেন ৱেন আই হেড গট আ লিটল অভাৰ মাই ফ্ৰাইট, তেতিয়া আৰু অকণমান ভয় কমিছে। ডিড আই চি ডেট আৰ টিচাৰ হেড অন হিজ বিউটিফুল গ্ৰীণ কোট, হিজ ফ্ৰিল শ্বাৰ্ট এণ্ড দ্য লিটল ব্লেক চিল্ক কেপ অল এম্ব্ৰইডাৰ্ড ডেট হি নেভাৰ ৱৰ এক্সেপ্ট অন ইনস্পেকশ্যন এণ্ড প্ৰাইজ ডেজ। ইয়াতে বহুত ইম্পৰ্টেণ্ট হয়, মন দিবা যে যেতিয়া ফ্ৰান্স গৈ নিজৰ ঠাইত বহিল, তাৰপাছত তেওঁ মন কৰিলে, তেওঁৰ ভয় যেতিয়া অকণমান কমিছে, তেতিয়া মন কৰিছে যে তেওঁলোকৰ টিচাৰ এম হেমেলে সেইদিনা কি পিন্ধি আছিল, তেওঁৰ বিউটিফুল গ্ৰীণ কোট, তেওঁৰ ধুনীয়া গ্ৰীণ কোটটো পিন্ধি আছিল, হিজ ফ্ৰিল্ড শ্বাৰ্ট, ফ্ৰিল লগা যিটো শ্বাৰ্ট আছে সেইটো পিন্ধি আছিল, এণ্ড দ্য
লিটল ব্লেক চিল্ক কেপ আৰু এটা টুপি পিন্ধিছিল যিটো কি হয় চিল্কৰ হয় ব্লেক কালাৰৰ হয় আৰু লগতে অল এমব্ৰইডাৰ্ড পূৰা এমব্ৰইডাৰী কৰা আছে গোটেই টুপিটোত ডেট হি নেভাৰ ৱৰ এক্সেপ্ট অন ইনস্পেকশ্যন এণ্ড প্ৰাইজ ডেজ আৰু সেই তেওঁৰ বিউটিফুল যিটো ড্ৰেছ পিন্ধি আছিল সেইদিনা সেই ড্ৰেছটো কিন্তু তেওঁ সাধাৰণতে যেতিয়া স্কুলৰ ইনস্পেকশ্যন বহে বা প্ৰাইজ ডে হয় তেনেকুৱা স্পেচিয়েল অকেজনবোৰত পিন্ধে কিন্তু সেইদিনা এম হেমেল শ্বকড হৈছিল যে তেওঁ এম হেমেল নহয় ফ্ৰান্সে তেওঁৰ টিচাৰ এম হেমেলক দেখি শ্বকড হৈছিল কাৰণ তেওঁৰ টিচাৰজনে সেইদিনা এম হেমেলে তেওঁৰ বিউটিফুল ড্ৰেছটো পিন্ধি আহিছিল স্পেচিয়েল ড্ৰেছটো পিন্ধি আহিছিল ইয়াতো এটা কুৱেশ্যন হ'ব যে এম হেমেলে সেইদিনা কি পিন্ধি আহিছিল বিচাইডছ দ্য হোল স্কুল ছেইমড ছ' ষ্ট্ৰেঞ্জ এণ্ড চলেম আৰু সেইদিনা কেনেকুৱা লাগিছিল যে গোটেই স্কুলখন বহুত বেছি শান্ত খুব বেছি আচৰিত লাগিছিল হৈছে কি বাট দ্য থিং ডেট ছাৰপ্ৰাইজ মি most was to see on the back benches that were always empty the village people sitting quietly like ourselves old Hosser with his three-cornered head the former mayor the former postmaster and several others besides আৰু চবতকৈ আচৰিত ঘটনাটো কি হয় ঘটনা নহয় আচৰিত লগা বস্তুটো এইটোৱে যে তেওঁ ফ্ৰান্সে কি দেখিছে যে স্কুলৰ তেওঁ সিহঁতৰ ক্লাছৰুমৰ পিছৰ বেঞ্চবোৰ যিবোৰ সদায় খালী হৈ থাকে সেইদিনা কিন্তু তাত গাঁৱৰ মানুহবোৰ বহি আছিল কোন কোন আছিল তাৰে ভিতৰত অল্ড হাউচাৰ বা হচাৰ যি কোৱা আৰু অল্ড হাউচাৰ উইথ হিজ থ্ৰী কৰ্নাৰ্ড হেড অল্ড হাউচাৰ আছিল মানে নামটো হাউচাৰ হয় তেওঁৰ বুঢ়া বয়স হৈছে যিহেতু সেইকাৰণে অল্ড হাউচাৰ তেওঁ কি পিন্ধি আছিল তেওঁৰ থ্ৰী কৰ্নাৰ্ড হেড টুপি পিন্ধি আছিল লগতে ফৰ্মাৰ মেয়ৰ আছিল দ্য ফৰ্মাৰ পোষ্ট মাষ্টাৰ এণ্ড ছেভৰেল আদাৰ বিচাৰিছৰ লগতে আৰু কিছুমান গাঁৱৰ মানুহ আছিল কেইজনমান সেই কুৱেশ্যনটো বনিব যে তাত কোন কোন আছিল ক্লাছৰুমত এভৰিবডি লুকড ছেড আৰু তেওঁলোকৰ মানে কেনেকুৱা আছিল ৰিয়েকশ্যন বা তেওঁলোক কেনেদৰে আছিল ক্লাছৰুমত গতিকে কি আছিল যে এভৰিবডি লুকড ছেড সকলোৰে মন দুখ মানে দেখি তেওঁলোকক দুখী দুখী লাগিছিল এণ্ড হাউচাৰ হেড ব্ৰড এন অল্ড প্ৰাইমাৰ আৰু হাউচাৰে কি কৰিছে এখন অল্ড প্ৰাইমাৰ আনিছে প্ৰাইমাৰ মানে যেনেদৰে ইংলিছত ABCD অসমীয়াত অ আ ক খৰ কিতাপ আছে সেই তেনেকুৱা ফ্ৰেঞ্চ লেংগুৱেজৰ যিখন সিহঁতৰ প্ৰাইমেৰী বুকখন হয় আৰু ফাৰ্ষ্ট ষ্টাৰ্ট কৰাৰ সেইখন বুকক কি বুলি কোৱা হয় প্ৰাইমাৰ বুলি কোৱা হয় আৰু তেওঁৰ সেই পুৰণা প্ৰাইমাৰ বুকখন লৈ আহিছিল thumbed at the edges and he held it open on his knees with his great spectacles lying across the pages তেওঁ এখন ডাঙৰ চশমা পিন্ধি আছিল আৰু সেই কিতাপখন তেওঁৰ অল্ড প্ৰাইমাৰখন তেওঁৰ মানে ভৰিতে থৈ পেলাই ভৰি মানে কি আঁঠুৰ ওপৰত থৈ পেলাই তেওঁ পঢ়ি আছিল while I was wondering about it all যেতিয়া ফ্ৰান্সে মানে আচৰিত হৈ এই বস্তুবোৰৰ বিষয়ে ভাবি আছিল যে হৈছে কি আজি স্কুলত এম হেমেল মাউণ্টেড অন হিজ চেয়াৰ এম হেমেল তেওঁৰ চেয়াৰত থিয় হ'ল এণ্ড ইন দ্য ছেইম গ্ৰেভ এণ্ড জেণ্টল টোন আৰু সেই একেই গহীন গম্ভীৰ মাতেৰে হুইচ হি হেড ইউজ টু মি যিটো মাতেৰে তেওঁ ফ্ৰান্সক কৈছিল যে যোৱা তুমি নিজৰ চিটত বহা সেই একেই মাতেৰে তেওঁ কি কৰিছিল সকলোকে এড্ৰেছ কৰিছিল সকলোকে কিবা কৈছিল কি কৈছিল চোৱা মাই চিলড্ৰেন দিছ ইজ দ্য লাষ্ট লেচন আই শ্বেল গিভ ইউ কি কৈছে যে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ধৰিলে মাই চিলড্ৰেন আজি মই তোমালোকক কি কৰিম যে মোৰ শেষৰটো লেচন মই তোমালোকক পঢ়াবলৈ গৈ আছোঁ দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছে কি টু টিচ অনলি জাৰ্মান ইন দ্য স্কুলছ অফ আলছেছ এণ্ড লৰেইন কি অৰ্ডাৰ আহিছে যে আলছেছ আৰু লৰেইন এই ফ্ৰান্সৰ যি দুখন ডিষ্ট্ৰিক্ট তাত কি শিকাবলৈ অৰ্ডাৰ আহিছে জাৰ্মান লেংগুৱেজ শিকাবৰ কাৰণে অৰ্ডাৰ আহিছে দ্য নিউ মাষ্টাৰ কামছ টুমৰো যিহেতু জাৰ্মান লেংগুৱেজ শিকাব ফ্ৰান্সৰ মানুহবোৰেতো নোৱাৰে গতিকে এম হেমেলেও তেওঁ জাৰ্মান লেংগুৱেজ নোৱাৰে সেইবাবে কি হ'ব নিউ টিচাৰ আহিব নতুন এজন টিচাৰ আহিব আৰু তেওঁ কেতিয়া আহিব কাইলৈ আহিব দিছ ইজ ইয়ৰ লাষ্ট ফ্ৰেঞ্চ লেচন গতিকে এইটো তোমালোকৰ ফ্ৰেঞ্চ ভাষাত এইটোৱে শেষৰটো লেচন হ'বলৈ গৈ আছে আই ৱান্ট ইউ টু বি ভেৰি এটেণ্টিভ গতিকে তোমালোক সকলোকে মই কি বিচাৰিছোঁ মনোযোগ দিয়াটো বিচাৰিছোঁ হোৱাট এট হাণ্ডাৰ ক্লেপ দিছ ৱৰ্ডছ ৱেৰ টু মি মানে কিমান আচৰিত হৈছে সেই কথাখিনি শুনি পেলাই ফ্ৰান্স অ'হ দ্য ৰেটছেছ ডেট ৱাজ হোৱাট দে হেড পুট এট দ্য টাউন হল এতিয়া ফ্ৰান্সে গম পাইছে যে মানে এয়াই আছিল সেই টাউন হলৰ সন্মুখত বুলেটিন বৰ্ডৰ সন্মুখত যে বহুত বেছি মানুহৰ ভিৰ হৈছিল সেইটো কাৰণে মানুহৰ ভিৰ হৈছিল যে নতুন অৰ্ডাৰটো আকৌ আহিল যে এতিয়া আৰু ফ্ৰান্সৰ স্কুলবোৰত ফ্ৰান্স নিশিকায় কি শিকাব ফ্ৰেঞ্চ নিশিকায় কি লেংগুৱেজত শিকাব জাৰ্মান লেংগুৱেজত শিকাব আৰু এম হেমেলেও সেইটো কাৰণেই কি হৈছিল যে তেওঁৰ সেই স্পেচিয়েল ড্ৰেছটো পিন্ধি আহিছিল সেইকাৰণে গাঁৱৰ সকলো মানুহবোৰ আহি ক্লাছৰুমৰ পিছফালে বহি আছিল কাৰণ তেওঁলোকেও সেই শেষৰটো লেচন আচলতে মানে পঢ়িবলৈ আহিছে শেষৰটো ক্লাছ কৰিবলৈ আহিছে ফ্ৰেঞ্চ লেংগুৱেজত আৰু লগতে সেই স্কুলত যে যিমানবোৰ আচৰিত ঘটনা দেখি আছিল
এক্সপিৰিয়েঞ্চ কৰিছিলে ফ্ৰান্সে সেইদিনা, সেইটোৰ কাৰণে, এই বিশেষ অৰ্ডাৰটোৰ কাৰণে। আজি ইমানখিনিলৈকে থাকক এইটো ভিডিঅ'ত। বাকীখিনি নেক্সট ভিডিঅ'ত মই কণ্টিনিউ কৰিম। আৰু যদি তোমালোকে বুজি পাইছা তেন্তে ভিডিঅ'টো প্লিজ লাইক কৰিবা, কমেণ্ট কৰিবা কেনেকুৱা পালা। এয়াই, থেংক ইউ।